দৰঙৰ পাথৰিঘাট ৰাজচক্ৰ অন্তৰ্গত কালপানী নদীৰ বাঢ়নি পানীয়ে বৃহত্তৰ অঞ্চল প্লাৱিত কৰি পেলাইছিল আৰু ইয়াৰ পিছত দেখিবলৈ পোৱা গৈছে পানী কিছু পৰিমাণে কমিছে কিন্তু কেইবাটাও পথ আচলতে ছিঙি লৈ গৈছিল আৰু যাৰ কাৰণে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে কেইবাখনো গাঁৱৰ মাজত আমি দেখুৱাব বিচাৰিছোঁ এয়া দৰঙৰ পাথৰিঘাট ৰাজচক্ৰ অন্তৰ্গত অতি গুৰুত্বপূৰ্ণ এইটো পথ কমাৰ গাঁৱৰ এইটো পথ আৰু এই পথটো কালপানী নদীৰ বাহনী পানী আচলতে ছিঙি লৈ গৈছিল আৰু বৰ্তমান যোগাযোগ বিচ্ছিন্ন হৈ আছে মেৰামতি কৰি থকা হৈছে কিন্তু গড়কাপন বিভাগৰ পৰা যদি এই পথটো নিৰ্মাণ কৰি দিয়া নহয় তেতিয়াহ'লে কিন্তু যাতায়ত বন্ধ হৈ পৰিব কাৰণ এই পথ চোৱাৰে দৈনিক হাজাৰ হাজাৰ লোক অহা যোৱা কৰে আৰু এই পথটো যদি অতি শীঘ্ৰেই মেৰামতি কৰি দিয়া নহয় নিৰ্মাণ কৰি দিয়া নহয় কিন্তু যোগাযোগ বিচ্ছিন্ন হৈ পৰিব বিদ্যালয় মহাবিদ্যালয় অহা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণেও গুৰুত্বপূৰ্ণ এইটো পথ গুৰুত্বপূৰ্ণ পথ এইটো খতৰা ভেৰুৱা আৰু ধূলি সংযোগীৰ ৰাস্তা এই ৰাস্তাটো আমাৰ এই আকস্মিক প্ৰৱৰ বান আহি এইটো খৰা কৰি দিলে আৰু এই খৰাটোৰ বিনিময়ত আমাৰ কণ কণ ল'ৰা ছোৱালীক পাৰ্থৰালৈ পাঁচ হতে নম্বৰ কমলাওঁ প্ৰাথমিক বিদ্যালয়ত যাব নোৱাৰি আমাৰ নিকটৱৰ্তী আমাৰ ঘৰতে যোৱাকালি পৰীক্ষা কৰিছে আজি অৱশ্যে তেওঁলোকক ইঘৰে সিধৰে লৈ গৈছে স্কুলত পৰীক্ষা কৰি আছোঁ এই এই কালপানী নৈৰ বাহনি পানী প্ৰতি বছৰে এই এই সুবিধাবিলাক তিনিবাৰ হ'ল এইবাৰ এই তিনিবাৰ ভাঙিলে গতিকে আমি আশা ৰাখোঁ ওপৰ মহলৰ সকলো বিষয়বৰুৱীয়াসকল আহি এই পথটো মেৰামতি যোৱা অনা সোনকালে গুৰুত্ব দিয়া যেন পুনৰ দেখুৱাইছোঁ পুনৰ কৈছোঁ যে গুৰুত্বপূৰ্ণ এইটো পথ আৰু কমাৰ গাঁৱৰ যি এই পথটোৰ বহু লোক দৈনিক অহা যোৱা কৰে লগতে যি ঐতিহ্যমণ্ডিত যি খতৰা সত্ৰলৈকে অহা যোৱা কৰা এইটো এটি গুৰুত্বপূৰ্ণ পথ কিন্তু এই পথটো এই ধৰণে এতিয়া ছিঙি লৈ যোৱাৰ ফলত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে কোনো ধৰণৰ বাহন বা যিকোনো যদি কোনো ৰোগীক আনিবলগীয়া হয় কিন্তু এতিয়া আনিব নোৱাৰিব কাৰণ এই পথটো বন্ধ হৈ পৰি আছে এই পথটো বন্ধ হোৱাৰ ফলত কিমান লোক লোকৰ যাতায়ত বিচ্ছিন্ন হৈ পৰিছে কিমান লোক এই পথটো বন্ধ হোৱাৰ ফলত আমাৰ ইয়াতে যাতায়তত ধৰ হাজাৰ হাজাৰ মানুহ আহে অঁ সেইফালে দুনি আছে তাৰপিছত ভেৰুৱা আছে এই দুনি ভেৰুৱা এনেকৈ এই ৰাস্তাটো এটা চাইডত ধুনী যায় আৰু এটা চাইডত ভেৰুৱা যায় এনেকৈ এই ৰাস্তাটো আছিল কালপানী নদী প্ৰত্যেকবাৰে যোৱা বছৰে কালপানী নদীয়ে এই খৰাটো ভাঙি পেলাইছিল তাৰপিছত মাটি দিছিল আকৌ এইবাৰ আকৌ এইখিনিতে ভাঙিছে সেইখিনিতে গতিকে ভৱিষ্যত তাৰমানে এইটো যদি চৰকাৰে ভালকৈ সুবিধাটো নকৰে তেতিয়া আমাৰ মানে যাতায়তৰ ওপৰতো শেষ আৰু ইফালে এতিয়া স্কুল আছে কমাৰ গাঁৱত ধনীত আছে স্কুল ল'ৰা ছোৱালী যাব পৰা নাই যদি মেৰামতি সোনকালে কৰি দিয়া হয় অঁ এইটো সোনকালে যদি মেৰামতি কৰি দিয়ে তেতিয়াহ'লে আমি সুখী হ'ম আৰু নিশ্চয় পুনৰ দেখুৱাইছোঁ গুৰুত্বপূৰ্ণ আচলতে পথ চিঙি লৈ যোৱাৰ ফলত কি ধৰণৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে গাঁওবাসীৰ সেয়া ইতিমধ্যে উল্লেখ কৰিছে গাঁৱৰ লোকসকলে আৰু পুনৰ কৈছোঁ যে যি কালপানী নদীৰ বাহনি পানীয়ে কেইবাটাও অঞ্চল প্লাৱিত কৰাৰ পিছত এতিয়া পানী কিছু পৰি পৰিমাণে কমিছে যদিও যি কেইবাটাও পথ সেইধৰণে ছিঙি লৈ যোৱাৰ ফলত গাঁওসমূহৰ মাজত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে যাৰ কাৰণে এতিয়া হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰী বিদ্যালয় মহাবিদ্যালয়কে অহা অহা যোৱা কৰা ছাত্ৰ ছাত্ৰী আনহাতে যি অফিচ কাছাৰীলৈকে যোৱা যিসকল বিষয়া কৰ্মচাৰী সেইসকলক কিন্তু এই পথ চৰাই অহা যোৱা কৰিব নোৱাৰা হৈছে অতি শীঘ্ৰেই কৰ্কাপন বিভাগে এই পথটো নিৰ্মাণ কৰি দিয়াৰ কাৰণে দাবী উখাপন কৰিছে লগতে ক'ব লাগিব যে কালপানী নদীৰ যি বাহৰনি পানী এই বাহৰনি পানীৰ ফলত কিন্তু প্ৰতি বছৰে গাঁওসমূহত বানত প্লাৱিত হৈ আহিছে